সদ্যঘোষিত উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার ফলাফলত উজলি নগাঁও। কলা বিজ্ঞান আর বাণিজ্য শাখাত সর্বমুঠ ২৫গৰাকীক ছাত্র ছাত্রী অসমৰ ভিতৰতে স্থান দখল কৰি নগাঁওলৈ গৌৰৱ কঢ়িয়ালে। নগাঁও রামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা কলা আৰু বিজ্ঞান শাখাত মুঠ ১৯গৰাকীক ছাত্র ছাত্রী স্থান দখল কৰে। আনহাতে ১৭ বছৰৰ অন্তত নগাঁৱৰ মাধৱদেৱ কনিষ্ঠ মহাবিদ্যালয়ৰ এগৰাকী ছাত্রীয়ে স্থান দখল কৰিবলৈ সক্ষম হল। তাহিৰা জামান নামৰ ছাত্ৰীগৰাকীয়ে কলা শাখাত চতুৰ্থ স্থান দখল কৰি মহাবিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়ালে। তাহিৰা জামান হৈছে নগাঁৱৰ হয়বৰগাঁও নিবাসী ছাদিকুজ জামান আৰু খাদিজা বেগমৰ কন্যা। আনহাতে ১৫ বছৰ অন্তত ভাৰতী বিদ্যাপীঠ নামৰ কনিষ্ঠ মহাবিদ্যালয়খনৰ ছাত্ৰ কাৰ্তিক ধাৰিয়ালেও জিলাখনৰ ভিতৰতে বাণিজ্য শাখাত ষষ্ঠ স্থান দখল কৰি নগাঁৱলৈ গৌৰৱ কঢ়িয়াবলৈ সক্ষম হয়। কাৰ্তিক ধাৰিয়াল হৈছে লাওখোৱা ৰদৰ নিবাসী বিমল সিং ধাৰিয়াল আৰু ৰীতা সিং ধাৰিয়ালৰ পুত্ৰ। তাহিৰা আৰু কাৰ্তিকৰ সাফল্যত উৎফুল্লিত হৈ পৰে মহাবিদ্যালয় দুখনৰ অধ্যক্ষ। নগাঁৱৰ পৰা তমাস ভূঞাৰ ৰিপৰ্টছ, ঈশান নিউজ।